Hey guys, welcome to my channel Apunar Bandhobi BARSHA. Gorom poise ekini hekane bahut din video dibo parana chilo aru bahut dinor murat eta earring collection er video loi hisu apnalukor agot. So jodi video tu bhal pai like koribole na paribo aru video tu arambho korar agote koi thom je apnaluke jodi mor channel tu subscribe kora nai tenai subscribe kori dibo aru logote bell icon tu press koribo jate mor video notification apnaluke pai thake. So video tu agbarbo iman kotha koi na thaku. My baby is always late, a day early to the party, but that's okay. She's on my bed playing video games. আৰু এতলক মনি আছে মই কিন্তু বেয়া বান আছিল কিন্তু দেখি পেলাই মই কিনিছিল কিন্তু পিন্ধিবৰ নহলে পিন্ধি নাছালৈ পূৰণ হৈ গল তেনেকে ইয়াৰ পিছত দেখিলি জৰ কমেও 5 বছৰ মান হৈ গৈছে এটো ৰং গৈছে প্ৰাইভেট আৰু ইয়াতে তলৰখিনি ৰঙা ৰং আছিল খুব মৰম লগা আছিল কানপুৰি জৰ এই যে পিন্ধিছিল হৰছতে গুজাত এবাই পিন্ধিছিল আৰু ইয়াৰ আগজুৰৰ দামটো আপোনাক মেনশন কৰা নাই আগজুৰৰ দাম 40 আছিল খুব কম দামৰ আছিল গুটেই জুম আৰু এই জৰ দাম কিন্তু 80 আছিল আৰু ইয়াৰ পিছত দেখুৱাইছে ইয়াৰ পিছতে খুব মৰম লগা হৰু জুমকা এই জ বুঢ়ৰ হয় ইয়াত মানে মৰম লগা আৰু পিন্ধিও ভাল লাগে হেভি নহয় যেতো কানত ঠকা জেনে নালাগে আৰু কেতিয়াবা পিন্ধো এই জৰ ইয়াৰ পিছত আহিছে এই জৰ লৈ এই জৰ এটা সেট আছিল ইয়াৰ এডাল চেইন আছিল তাত লকেট আছিল আৰু কানফুলি আছিল আৰু কিন্তু পিন্ধিবৰ নহল মই বেছিকে ইয়াৰ পাথৰ থকা বস্তু ইয়াতে পাথৰখিনি গোটে এটা এটা লাগি গৈছে গতিকে পিন্ধিব নোৱাৰিলো তথাপি থৈ দিছোঁ মই খুব মৰমত ইয়াৰ পিছতে এইযোৰ খুব চিম্পল হয় ৰিং আৰু এইযোৰ কিনিছিলোঁ মই নলবাৰী ৰাখত আৰু খুব কম দামত কিনিছিলোঁ মাত্ৰ 20 টকা আছিল তেতিয়া চ' এইযোৰ কেতিয়াবা মই কুৰ্তিৰ লগত পিন্ধো তাৰপিছতে এইযোৰ কিনিছোঁ এইযোৰ ডিজাইনটো খুব বেছি ধুনীয়া আৰু আনকমন এইযোৰৰ কিন্তু মোৰ বহুত দিন হ'ল 4-5 বছৰমান এইযোৰতো হৈ গৈছে কিন্তু মই এতিয়াও এইযোৰ পিন্ধো পিন্ধিও খুব ভাল পাওঁ আৰু মেখেলা চাদৰৰ লগতেও এনেকুৱা খুব বেছি ভাল লাগে পিন্ধি আৰু সৰস্বতী পূজাতে কিনিছিলোঁ এইযোৰ মই আৰু এইযোৰ বহুত পিন্ধিছোঁ বহুত বেছি পিন্ধিছোঁ আৰু বহুত ভালো লাগে পিন্ধি তাৰপিছতেই কিনিছিলোঁ আমাৰ সৰ্থেবাৰী সভাৰ পৰা এইযোৰ আৰু 40 rupees আছিলে এইযোৰৰ দাম আৰু মোৰ ভাল লাগে এইযোৰ কুৰ্তিৰ লগতো পিন্ধিব পাৰি মেখেলা চাদৰৰ লগতো পিন্ধিব পাৰি আৰু ভাল লাগে এইযোৰ মই কিনিছোঁ অনলাইন শ্বপিং এপৰ পৰা মানে ফ্লিপকাৰ্টৰ পৰা আচলতে এইযোৰ মই নহয় এইযোৰ মই এযোৰ বেলেগ কিনিছিলোঁ কিন্তু তাৰ জেগাত এইযোৰ আহিছে সেইযোৰ নহয় আৰু সেইযোৰতকৈ এইযোৰ মই বহুত বেছিয়ে ভাল পাওঁ এইযোৰ মই মেখেলা চাদৰৰ লগত প্ৰায়ভাগ পিন্ধিয়ে থাকোঁ আৰু ভালো লাগে অকণমান দীঘল হয় কুৰ্তিৰ লগতো ভাল লাগিব লং ফ্ৰকৰ লগতো ভাল লাগিব আৰু ইয়াৰ পিছতে এইযোৰ সৰ্থেবাৰী সভাৰ পৰাই কিনা আছিলে আৰু এইযোৰ মেখেলা চাদৰৰ লগত ভাল লাগে কেইদিনমান খুব বেছি চলিছিল এনেকুৱা কাণফুলি চ' মইও ভাবিছোঁ ময়ো কিনি লওঁ তেতিয়া কিনি লৈছিলোঁ এইযোৰ এবছৰমান হৈ গ'ল ইয়াৰ পিছতে এযোৰ আছে ৰিং আৰু ৰিংযোৰ ওচৰৰ পৰা চাওকচোন আগতে দেখিছেনে কিমান ধুনীয়া ডেজলিং আছে ৰিংযোৰত আৰু এইযোৰ মই সৰ্থেবাৰী সভাৰ পৰাই কিনিছিলোঁ এইযোৰো 40 rupees আছিলে কাণফুলিযোৰ কিন্তু হেভি হয় অলপমান আৰু পূজাৰ আছে মানে কাণফুলিযোৰৰ যদিও ৰিং কিন্তু ভাল লাগে পিন্ধি ৰিং পিন্ধি ভাল পাওঁ গতিকে এনেকুৱা ৰিং মোৰ 3 যোৰে হ'ল আছিলে আৰু সৰ্থেবাৰী সভাতে কিনিছিলোঁ এইযোৰ ব্লেক কালাৰৰ এনেকুৱা ৰঙত থাকে ইয়াৰ এটা কাহিনী হৈছে মই অনাৰ দিনা এইটো ভাঙিছিলে এই ৰিংটো ভাঙি গৈছে গতিকে বেলেগ ৰিঙত মই ঘূৰাই লৈছোঁ আৰু ইয়াৰ লগত আৰু 2 যোৰ কিনিছোঁ এই 2 যোৰ দেখুৱাব আপোনালোকক আৰু এইটো মই কুৰ্তিৰ লগত পিন্ধিবলৈ আনিছোঁ আচলতে এইযোৰ মোৰ ওলোটাকাই থোৱা গৈছিলে এই কাণফুলি পাত ইয়াত থ'ব লাগিছিল এই পাত ইয়াত হ'ব লাগিছিল ওচৰৰ পৰা দেখুৱাইছোঁ আৰু এইযোৰ খুব মৰম লগা হয় ইয়াতে কেইটামান পাথৰ আছে ওচৰত এইখিনিত আৰু তলত এনেকুৱাকৈ আছে ডিজাইন
এইযোৰ খুব ভাল লাগিছে মোৰ, এইযোৰ সেইকাৰণে লৈছোঁ আৰু লগত আৰু এযোৰ লৈছোঁ, এইযোৰ দেখুৱাইছোঁ। ইয়াৰ পিছত আৰু এইযোৰ ওচৰৰ পৰা দেখুৱাইছোঁ, এইযোৰ মই কিনিছোঁ মেখেলা চাদৰৰ লগত পিন্ধিবলৈ, এইযোৰ আৰু খুব মৰম লগা হয়, বহুত ভাল লাগিছিলে দেখি পেলাই মই এইযোৰ লৈছোঁ। এনেকুৱা কাণফুলিত যিকোনো চাদৰ মেখেলাৰ লগত পিন্ধিব পাৰিব, শাড়ীৰ লগত পিন্ধিব পাৰিব, লং কুৰ্তি, লং ফ্ৰক এনেকুৱা চব পিন্ধিব পাৰিব। চ' এইযোৰ মোৰ বেছি প্ৰিয়। চ' লাষ্টত এইযোৰ দেখুৱাওঁ, সেইযোৰ মোৰ বহুত বেছি প্ৰিয় আৰু সেইযোৰ মই গিফ্ট পাইছোঁ, গতিকে বেছি প্ৰিয়। সেইকাৰণে এই কাণফুলিযোৰ ইয়াতে অনলাইন মোক দিছ, অনলাইন এইযোৰ কিনা হৈছিলে যিয়ে মোক দিছিলে। আৰু এইটো এনেকুৱা এটা বেগৰ ভিতৰত সোমাই থাকে, উলিয়াই দেখুৱাইছোঁ। ব্লেক পেটেলৰ হয় এইযোৰ জুমকা, ওচৰৰ পৰা দেখুৱালোঁ। মই বহুত বেছি ভাল পাওঁ এই জুমকাযোৰ, বহুত বেছিয়ে ভাল পাওঁ। আৰু এইযোৰ মোক গিফ্ট কৰিছিলে মোৰ বাৰ্থডেত, গতিকে অলপ বেছি মৰমত। আৰু এনেকুৱা জুমকা মোৰ তাত আৰু দুযোৰ আছে, কিন্তু এতিয়া ঘৰত নাই। সেই দুযোৰ মোৰ মামা ছোৱালী এজনীয়ে নিছিলে পিন্ধিবলৈ আৰু তাইক তাতে আছে। আগৰ ভিডিঅ' মই এটা দিছিলোঁ মোৰ ইয়াৰিং কালেকশ্যন বুলি, তাত আপোনালোকে পাই যাব। মোৰ আজি ইয়াৰিং কালেকশ্যনবোৰ আপোনালোকে চাই কেনেকুৱা পালে আৰু কোনযোৰ বেছি ভাল লগা আপোনালোকে কমেণ্টত জনাব। আৰু মোৰ ভিডিঅ'টো ভালদৰে লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰিব ভিডিঅ'টো। আৰু আজি এইখিনিতে সামৰিছোঁ, নমস্কাৰ।